নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল আজি মই আপোনালোকক দেখাবলৈ গৈছোঁ মিক্স পাটৰ মেখেলা চাদৰ উকা যোৰা হয়। উকা যোৰা আজি আপোনালোকক মই এটা আনবক্সিং ভিডিঅ' দেখাম। চ' কাপোৰযোৰ খুবেই ধুনীয়া আহিছে আৰু এযোৰ অনলাইন পে'মেণ্ট কৰি লোৱা হৈছিলে আৰু দাম বেছি নহয়, মাত্ৰ 500 টকা পৰিব এযোৰত। এই চাওক, আৰু এই কাপোৰযোৰ যদি আপোনালোকে ল'ব বিচাৰে মোক সোনকালে কণ্টেক্ট কৰিব। মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰটো দি দিছোঁ, তাত গৈ মোক সোনকালে কণ্টেক্ট কৰিব পাৰে। ঠিক আছে, আৰু এইটো আনবক্সিং ভিডিঅ'যোৰ আপোনালোকে ভালকৈ চাওক, চাওক। আৰু লগতে আপোনালোকে ইয়াত চাওক দহি বুটাও আপোনালোকে পাই যাব। তাৰপিছত আপোনালোকে এই যোনটো কমাৰ বেন আছে এডালো আপোনালোকৰ লগতে পাব। অনলি 500 ৰুপিছত পাই যাব। আপোনালোকে গোটেই ব্লাউজ পিছৰ মেখেলা পিছ গোটেইখিনি আপোনালোকে চাদৰ একেলগত পাই যাব। ঠিক আছে, মিক্স পাট উকা যোৰা হয়। তো এইযোৰা আজি মই আপোনালোকক আনবক্সিং ভিডিঅ' দেখাম। চ' গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, এনেকৈ স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এনেকুৱা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকন দবাই অলটো প্ৰেছ কৰিব। ঠিক আছে, তো কাপোৰযোৰ আপোনালোকে ভালদৰে এবাৰ চাই লওক, তাৰপিছত মই আপোনালোকক এতিয়া আনবক্সিং ভিডিঅ'টো কৰি দেখাম। ঠিক আছে, চ' ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাওক। আৰু ভিডিঅ'টো যিমান পাৰে প্লিজ শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ মতামত কিন্তু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ঠিক আছে, তেন্তে বন্ধুসকল আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ।